কৃত্রিম বানৰ বাবে হাৰাশাস্তি ভুগিবলগীয়া হৈছে হাতগাঁওবাসী ৰাইজে। চৰকাৰ আহিছে, চৰকাৰ গৈছে, হাতগাঁওবাসী ৰাইজৰ দুৰ্ভোগ একেদৰেই আছে। অভাৰ স্মাৰ্ট চিটি গুৱাহাটীৰ আন এক নমুনা। বিপদ সংকুল পৰিস্থিতিৰ মাজেৰে বিদ্যালয় মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল একেদিন বেছি হৈছে, বৰষুণ দি আছে, একেদিন বেছি হৈছে আৰু ইমান কষ্ট হৈছে অহা যোৱা পানীৰ কাৰণে। কলেজ মিছ যায় আছে এনেকুৱা বৰষুণৰ কাৰণে, ইমান বানপানী এইখিনি জেগাত, সেইকাৰণে বহুত ইছ্যু হৈ আছে, প্ৰব্লেম বহুত হৈ আছে কলেজ যাবৰ কাৰণে। ইয়াত আজি নহয়, অলপ যদি গুৱাহাটীত বৰষুণ হৈ যায় আমি আৰু এই ৰাস্তাৰে আহিব নোৱাৰোঁ। বহুতবাৰ আমাৰ গাড়ী ইয়াত বিকল্প হৈ থাকে, আমি আকৌ মানে কি ইয়াৰ পৰা এক কঁকাল পানীলৈকে খোজকাঢ়িব লগা হৈ যায়। এতিয়া এজাক বৰষুণ দিলেই বুকু কঁপি উঠে হাতগাঁওবাসী ৰাইজৰ। ক্ষোভত দুখত ভাগি পৰিছে অঞ্চলবাসী ৰাইজ। অতি শীঘ্ৰে মানে আমি এটা অনুৰোধ জনাইছোঁ চৰকাৰক, আমাৰ যোনটো পাঠ্যবাৰী যোনটো আমাৰ দলংখন আছে অতি শীঘ্ৰে মানে এইটো বনাবলৈ আমি অনুৰোধ জনাইছোঁ। কেৱল মাত্ৰ চৰকাৰ সলনি হৈছে আৰু চৰকাৰ সলনি হোৱাৰ যি এক সম্ভাৱনা তেওঁলোকে দেখা পায় যে এই সমস্যাবোৰ সমাধান হ'ব, সমস্যাবোৰ সমস্যা হৈ ৰৈ গৈছে, বিভিন্নজনৰ বিভিন্ন অসুবিধাৰ সন্মুখীন হৈছে তেওঁলোকে বানপানীৰ বাবে। আৰু এজাক বৰষুণতে আচলতে সম্পূৰ্ণৰূপে প্লাবিত হৈ পৰে হাতগাঁও অঞ্চল। তাক লৈ এতিয়া ক্ষোভিত প্ৰত্যেকগৰাকী ইয়াত থকা সাধাৰণ লোক। কেমেৰা পাৰ্চন সঞ্জয়ৰ সৈতে এয়া প্ৰীতি প্ৰিয়দৰ্শিনী, নিউজ 18 অসম নৰ্থ ইষ্ট। কৃত্ৰিম বানৰ বাবে হাৰাশাস্তি ভুগিবলগীয়া হৈছে হাতগাঁওবাসী ৰাইজে। চৰকাৰ আহিছে, চৰকাৰ গৈছে, হাতগাঁওবাসী ৰাইজৰ দুৰ্ভোগ একেদৰেই আছে। অভাৰ স্মাৰ্ট চিটি গুৱাহাটীৰ আন এক নমুনা। বিপদ সংকুল পৰিস্থিতিৰ মাজেৰে বিদ্যালয় মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল একেদিন বেছি হৈছে, বৰষুণ দি আছে, একেদিন বেছি হৈছে আৰু ইমান কষ্ট হৈছে অহা যোৱা পানীৰ কাৰণে। কলেজ মিছ যায় আছে এনেকুৱা বৰষুণৰ কাৰণে, ইমান বানপানী এইখিনি জেগাত, সেইকাৰণে বহুত ইছ্যু হৈ আছে, প্ৰব্লেম বহুত হৈ আছে কলেজ যাবৰ কাৰণে। ইয়াত আজি নহয়, অলপ যদি গুৱাহাটীত বৰষুণ হৈ যায় আমি আৰু এই ৰাস্তাৰে আহিব নোৱাৰোঁ। বহুতবাৰ আমাৰ গাড়ী ইয়াত বিকল্প হৈ থাকে, আমি আকৌ মানে কি ইয়াৰ পৰা এক কঁকাল পানীলৈকে খোজকাঢ়িব লগা হৈ যায়। এতিয়া এজাক বৰষুণ দিলেই বুকু কঁপি উঠে হাতগাঁওবাসী ৰাইজৰ। ক্ষোভত দুখত ভাগি পৰিছে অঞ্চলবাসী ৰাইজ। অতি শীঘ্ৰে মানে আমি এটা অনুৰোধ জনাইছোঁ চৰকাৰক, আমাৰ যোনটো পাঠ্যবাৰী যোনটো আমাৰ দলংখন আছে অতি শীঘ্ৰে মানে এইটো বনাবলৈ আমি অনুৰোধ জনাইছোঁ। কেৱল মাত্ৰ চৰকাৰ সলনি হৈছে আৰু চৰকাৰ সলনি হোৱাৰ যি এক সম্ভাৱনা তেওঁলোকে দেখা পায় যে এই সমস্যাবোৰ সমাধান হ'ব, সমস্যাবোৰ সমস্যা হৈ ৰৈ গৈছে, বিভিন্নজনৰ বিভিন্ন অসুবিধাৰ সন্মুখীন হৈছে তেওঁলোকে বানপানীৰ বাবে। আৰু এজাক বৰষুণতে আচলতে সম্পূৰ্ণৰূপে প্লাবিত হৈ পৰে হাতগাঁও অঞ্চল। তাক লৈ এতিয়া ক্ষোভিত প্ৰত্যেকগৰাকী ইয়াত থকা সাধাৰণ লোক। কেমেৰা পাৰ্চন সঞ্জয়ৰ সৈতে এয়া প্ৰীতি প্ৰিয়দৰ্শিনী, নিউজ 18 অসম নৰ্থ ইষ্ট।